কালি সপোনত দেখুৱাইছিল লাখুটি বাবাক লাখুটি এডাল দিব লাগে। সৰ্বনা, তোমালোকে এইবোৰ কি কৰিছা? ভগৱানেহে জানে এইবিলাক ভাললৈকে হৈছে নে কাললৈকে হৈছে। মানে হেৰি হ'ল, মই পটককে ঘৰৰ পৰা কিবা এটা আনিবলৈ গৈছিলো, কোনোবাই আনি পেলাই ইয়াকে পেলাই থৈ গ'লি। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।